কিবা আছিলে? নহয় তেখেতৰ নাতিনীয়েক সুধিৰ বুজিছেনে, গোটেই ঘৰতো বিচাৰি চলাফ কৰিছো কিন্তু পোৱা নাই নহয়। আজি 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 আপুনি নহৰু সন্দিকৈ নহৰু সন্দিকৈ নহৰু এটা কাম কৰক, হে আপুনি এফালে গৈ থাকক, এফালে গৈ থাকক, গৈ থাকি আপুনি তিনিআলিটা পাব, তিনিআলিটা পাম। আপুনি সোঁচাইডে নুসুমাব, চিধা গুচি যাওক, চিধা যামগৈ। গৈ পেলাই আপুনি একেফালে তিনিটা গলি গৈছে, তিনিটা গলি গৈছে, প্ৰথমটোত নুসুমাব, দ্বিতীয়টোতো নুসুমাব, আপুনি তিনি নম্বৰ গলিটোত সোমাই যাওক, সোমাই যাওক। সোমাই সেইফালে গৈ ডাঙৰ ডাঙৰ গেট তিনিখন পাব, প্ৰথম গেটত আপুনি নৰব, দ্বিতীয় গেটত নৰব, তৃতীয় গেটখন আপুনি ঠেলি সোমাই গুচি যাওক। সোমাই গৈ পেলাই তিনিটা ঘৰ পেলাই আছাম টাইপৰ ঘৰ, আপুনি প্ৰথম ঘৰটো মুখত নৰব, দ্বিতীয় ঘৰটো মুখত নৰব, তৃতীয় ঘৰটো মুখত আপুনি ৰৈ দিয়ক। তাত দেখিব তিনিখন দৰ্জা আছে, দৰ্জা আছে, আপুনি প্ৰথম দৰ্জা নুখুলিব, দ্বিতীয় দৰ্জা নুখুলিব, তৃতীয় দৰ্জাখন খুলি আপুনি সোমাই যাওক, আপুনি সোমাই যাওক। সোমাই গৈ তিনিটা আলমাৰি আছে, প্ৰথম আলমাৰিটো আপুনি নৰব, দ্বিতীয়টো ওচৰতো নৰব, তৃতীয়টো ওচৰত ৰৈ ৰৈ দিয়ক। তৃতীয়টোতে তিনিটা দয়া আছে, আপুনি প্ৰথমটো নুখুলিব, দ্বিতীয়টো নুখুলিব, তৃতীয় দয়াটো আপুনি খুলি লৈ আহক, সেইখন খুলি দিয়ক। খুলি দিলে তাত এখন গীতা আছে, তাত চুই মই শপত খাই গৈছো, নহৰু সন্দিকৈ ঘৰ মই চিনি নাপাওঁ। কি বাছখন আহি নাপাবহি নে কি, এইফালে সকাম ভাগিবই হব এতিয়া। কি খুটিয়া থাকে হে, সময়টো কিমান হ'ল চাওকচোন, বাজি দহ, বাজি দহ, সময়টো কিমান হ'ল ভালকে চাওকচোন, এই বাজি এঘাৰ, হেৰি ভালকে চাওকচোন সময়টো কিমান হ'ল, এই ক'লা নেকি বাজি তেৰ, হেৰি বাজি দহ, বাজি এঘাৰ, বাজি বাৰ, বাজি তেৰ, নামানে কি হে, হেৰি ঘণ্টা কাটাডাল নাই দেখা নাই নেকি, কি ইয়াতে বহকচোন, কৃষ্ণ প্ৰভু, হ'ব হ'ব, এই আপুনি অলপ সময় বহক, বুজিছে, মই সেই ভিতৰলৈ গৈ মুখ হাতখন ধুই মেলি আহোঁ, হা তাৰপাছত আমি দুয়ো একেলগে এসাঁজ খাম দেই, হ'ব বহক কৃষ্ণ। অ মালতী, মালতী অ, ঐ এইফালে আলহী আহিছে অ, আপুনি আহিলে, অ আমাৰ এখেতৰ লগতে আহিছে চাগে, অ হয় তেখেতৰ লগতে আহিলোঁ, মানে মই সেই বাটেদি গৈ আছিলোঁ, তেখেতে মোক লগ পালে, লগ পাই পেলাই ক'লে বোলে দুপৰীয়া ভাত সাজ বোলে আমাৰ ঘৰতে খাই যাওক, সেইকাৰণে গুচি আহিলোঁ। ভালেই কৰিলে, পিছে ঢেঁকী থোৱাটো দেখিছে, অ দেখিছোঁ, পিছে পিছে মানে, পিছে মানে সেই ঢেঁকী থোৱাটো লৈ ভাত খোৱাৰ পিছত তেওঁ ঢেঁকী থোৱাটো আনি খুব দৰিয়াই, খুব দৰিয়াই, অ হয়নে, তাৰমানে ভাত খোৱাৰ পিছত ঢেঁকী থোৱাটো লৈ পেলাই মৰিয়াই, মৰিয়াই, কৃষ্ণ কৃষ্ণ প্ৰভু, এনেকুৱা মানুহ মই আগতে দেখা নাই দেই, মই ভাত নাখাওঁ, উঠিলে যে, মই নাই নাই মই ভাত নাখাওঁ, খাই যাব আকৌ, না মই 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 ঘৰতে খামগে দেই, মই আহিছো দেই, নাই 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 মই এনেকুৱা মানুহ দেখা নাই দেই, কতো কৃষ্ণ প্ৰভু, ৱা হেৰা হে, আলহীজন ক'ত গ'ল, হয় আলহীজন গ'লগে, ৱা কেলে গ'লগৈ, এই আপুনি যে সেই ঢেঁকী থোৱাটো আনি থৈছিলে, অঁ মানুহজনক ঢেঁকী থোৱাটো লাগে, মই আকৌ ক'লো এই মানুহজনে কষ্ট কৰি আনি থৈছে, ঢেঁকী থোৱাটো আকৌ কেলে দিওঁ, নিদিওঁ বুলি ক'লত বেয়া পাই গুচি গ'লগে, চাম খালা খালা কলি যা, হেৰা ঢেঁকী থোৱাটো ক'ত আছে, চি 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 চি, ৰগি আলহীজনে বেয়া পাই গৈছে নহয়, এই এইটো হে সাধাৰণ বস্তুটো তুমিনো বাৰু আলহীজনক নিদিলানে, চি বেয়াই পালে এতিয়া, Thank you.
মোক ইমান অকৰা বুলি ভাবিছ নি? সেইদিনাখন মেচিনত মোৰ সোঁহাতখনে সোমাইছিলে, মই সোঁহাতখন উলিয়াই বাঁহাতখন সোমোৱাই দিলো বুলিহে। বাহিৰত যাওক, ফিজটো জমা দিয়ক, যাওক। হ'ব বাৰু ছাৰ। আ কৰক, সা কৰক, সাজ সাজ খাই আহিছ আছে নেকি? অ আছে ছাৰ, আঘোণ মানুহৰ ঘৰতে বনাইছ ছাৰ, খায়ে থাকো আৰু। তোক মই সুধিছো বিষটো আছে নেকি? বিষ আছে ছাৰ, আছে ছাৰ, গোটেই হোল বডি পেইন ছাৰ। বিষ আছে? আছে ছাৰ। ৰ, তেনেহ'লে তোৰ প্ৰথমতে মই হাতখন চাই লওঁ। অ চব ছাৰ, নাই দেখোন, মৰিলে আছো, নাই দেখোন, মোৰ নাই দেখোন, মোৰ নাই দেখোন ছাৰ। অ সেইডাল দেখোন কাণত লগোৱাই নাই, এইডাল এৰিয়েলডাল মূৰ্খ কোন? ঐ কোন বুলি যে ক'লি, ইয়াত তই আৰু মই আছো, তাৰমানে তই জ্ঞানী মই মূৰ্খ নেকি? বাপৰে, এই তোৰ ওচৰলে নিবই নোৱাৰো। এটা কথা কচোন তই মোক, আচল কেছটো কি কচোন? মানে ছাৰ ডিটেইলছ যদি ক'বলৈ হওঁ নহয় ছাৰ, ডিটেইলছ কওক। অঁ হয় ছাৰ, মই সেইদিনাখন মানে ছাৰ তেজপুৰৰ